প্ৰথমতে গাঁও বুলি ক'লেও এটাই শব্দই পথাৰ মোৰ এইখন হ'ল নলবাৰী বাণিজ্য মহাবিদ্যালয় আৰু এখন আছে নলবাৰী মহাবিদ্যালয়। এই দুয়োখন আমাৰ গাঁৱতে অৱস্থিত। আৰু মোৰ পিছফালে এইখন যে দেখা পাইছে এইখন হ'ল নলবাৰী মহাবিদ্যালয়। ইয়াৰ উপৰিও বহুতকেইখন বিদ্যালয় আমাৰ ইয়াত আছে। এইটো হ'ল আমাৰ গাঁৱৰ বৰনামঘৰ। এইটো হ'ল শনি মন্দিৰ আৰু শনি মন্দিৰৰ কাষতে আছে শ্মশান। ইয়াতে শেষ হৈ যায় সকলো মোহ মায়া। আৰু এইখন হ'ল আমাৰ শিৱাশ্ৰম। ইয়াৰ লগতে আৰু বহুতো সৰু বৰ মঠ মন্দিৰ আমাৰ ইয়াত আছে। আৰু এইটো হ'ল আমাৰ গাঁৱৰ ক্লাব। আৰু এইফালে আছে নলবাৰী কলেজ ফিল্ড।
গাঁওখনৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰাওঁতে আন্ধাৰেই হৈ গ'ল। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আমাৰ আহি থকা ভিডিঅ'সমূহ চাবলৈ ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাই দিব, লাইক কৰিব নাপাহৰিব আৰু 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 শ্বেয়াৰ কৰি দিব। ধন্যবাদ।